মোৰ অলৰেডি দুটা বাচ্ছা আছে এতিয়ালৈ আৰু তিনটালৈকে আৰু মই নাযাওঁ বুলি কব লাগিব কিন্তু তিনিটা থাকিলে আঁচনিখন পাব কিন্তু যদি অলৰেডি মোৰ দুটা হ'ল মই গৰ্ভৱতীও নহয় তেতিয়াহ'লে আৰু তিনটালৈকে যাব নালাগে এই এটা আমি পপুলেশ্যন নৰ্মছ এটা আমি প্ৰথম সোমোৱাইছো আৰু আমি আণ্ডাৰটেকিং এটা ল'ব খুজিছো যে ছোৱালীজনীক আমি স্কুলত দিম নিয়মতে ল'ৰাকো দিব লাগে স্কুলত কিন্তু আমি ছোৱালীজনীৰ কথাটো ইনচিষ্ট কৰিছোঁ কাৰণ আমি ধৰি লৈছোঁ যে ইউজুৱেলী ল'ৰাক স্কুলত দিয়েই এই দুটা হ'ল তেওঁলোকৰ মানদণ্ড তাৰ বাদে একো মানদণ্ড নালাগে এখন বিজনেছ প্লেন যিখন আমিয়ে বনাই দিম তেওঁলোকে খালী চুজ কৰিব আৰু পপুলেশ্যন নৰ্মছ এই দুটা ফুলফিল হোৱাৰ লগে লগে তেওঁলোকে প্ৰথম দহ হাজাৰ টকা চৰকাৰৰ পৰা পাব দ্বিতীয় বছৰত আমি তেওঁলোকক বেংকৰ পৰা চাৰে বাৰ হাজাৰ টকা লোন লোৱাই দিম আৰু চৰকাৰে তেওঁলোকক চাৰে বাৰ হাজাৰ টকা আকৌ দিব তাৰমানে ট'টেল টুৱেণ্টি ফাইভ থাউজেণ্ড প্ৰথম বছৰ চৰকাৰে দহ হাজাৰ দিব দ্বিতীয় বছৰ বেংকে চাৰে বাৰ হাজাৰ দিব আৰু চৰকাৰে চাৰে বাৰ হাজাৰ দিব বেংকৰটো ঘূৰাই দিব লাগিব চৰকাৰটো ঘূৰাই দিব নালাগে চ' ট'টেল থাৰ্টি ফাইভ থাউজেণ্ড ৰুপিজ মহিলাসকলৰ হাতত পৰিব অভাৰ এ পিৰিয়ড অফ থ্ৰী ইয়েৰ্ছ কাৰণ প্ৰথম দহ হাজাৰ টকা খৰচ কৰি সকলোৱে হয়তো বেংকলৈকে একেবাৰতে যাব নোৱাৰিব বহুতৰ দহ হাজাৰ টকাটো মিছ ইউটিলাইজো হ'ব পাৰে প্ৰথমটোত আমি চেকিং নকৰোঁ ডাইৰেক্টলি আমি দি দিম কিন্তু দ্বিতীয়টো দিয়াৰ আগতে আমি ডেফিনেটলি চেকিং কৰিম প্ৰথমটো পপুলেশ্যন নৰ্মছটো যে মোৰ ফেমিলি জেনেৰেল অ' বি চি তিনিটা এছ টি এছ চি টি গাৰ্ডেন মৰাণ মটক চাৰিটা লগে লগে আমি দি দিম আৰু তাত আমি সোধা পোছা কৰি নাথাকোঁ কিন্তু দ্বিতীয়বাৰ দিয়াৰ আগতে আমি সুধিম যে প্ৰথমবাৰৰ টকাটো ভাল কৰি খৰচ কৰিলে নে নে নাই সাধাৰণতে চৰকাৰৰ প্ৰপত্ৰসমূহ দিওঁতেও মানুহে ডেৰশ দুশ টকা লৈ লয় ইয়াৰ এখন প্ৰপত্ৰ হ'ব দুৰ্নীতি হয় প্ৰথম দিনা প্ৰপত্ৰ নিদিব সেইকাৰণে আমি এটা ডেট দিম যেনেকৈ ওঠৰ তাৰিখে আমি উজনি অসমৰ প্ৰত্যেক পঞ্চায়তত ফৰ্মখন দিম তাৰমানে ওঠৰ ওঠৰ ল'ব লাগিব ঊনৈছত আৰু নাপায় ফিল আপ কৰাৰ কাৰণে আমি আৰু এমাহ সময় দিম কিন্তু প্ৰ পত্ৰখন যিটো ডেট আমি দিওঁ সেই ডেটটোতে কালেক্ট কৰিব লাগিব ল'ব লাগিব প্ৰ পত্ৰখন এদিনে কাৰণ গাঁৱতে দিম প্ৰ পত্ৰখন নিজৰ পঞ্চায়ততে দিম ওঠৰ ওঠৰত দিম ঊনৈশত নিদিওঁ আৰু এতিয়া স্কীমটোতো আৰম্ভ হ'ব ফিল আপ কৰাৰ পিছত তেওঁলোকে একমাহ ফিল আপ কৰিব তাৰপিছত পৰীক্ষা কৰিব স্কীমটো আৰম্ভ কৰোতে দুমাহ তিনিমাহ চাৰি মাহ সময় লাগিব যিটো প্ৰচেছ এটাটো পালন কৰিব লাগিব কাৰ তেওঁলোকে যি ফৰ্মত লিখি দিয়ে সেইখিনিতো আকৌ আমি ভেৰিফাই কৰিব লাগিব বাচ্ছা আছে নাই ইটো সিটো কিন্তু আজিৰ পৰাই স্কীমটো আৰম্ভ হৈ গ'ল আৰু যেতিয়া প্ৰেছত মই ঘোষণা কৰিলো আজিৰ কেবিনেটতো হৈ গ'ল ওঠৰ তাৰিখে কোনোবা এটা জেগাত দিব ঊনৈছত কোনোবা এটা জেগাত দিব ট'টেল ওঠৰৰ পৰা পঁচিছৰ ভিতৰত চবেই ফৰ্ম পাই যাব এই জানুৱাৰী আমি এটা ধৰক টেনটেটিভলি ঠিক কৰিছো এনে মই এটা একজাম্পল দিছো যে ওঠৰ তাৰিখে আমি ধৰি ল'লোঁ তিনিচুকীয়া ডিব্ৰুগড় যোৰহাট চৰাইদেউ শিৱসাগৰ দিলোঁ একজাম্পল পাঁচ লাখ তেত্ৰিছ হাজাৰ মহিলাই সিদিনাখন ফৰ্ম কৰিব ঊনৈছত আমি মাজুলী লখিমপুৰ ধেমাজি কাছাৰ হাইলাকান্দি কৰিমগঞ্জ দিলোঁ সিদিনাখন ছয় লাখ মহিলাই ফৰ্ম কালেক্ট কৰিব কাৰণ আমিতো মেম্বাৰ কিমান আছে জানোৱেই বিশত শোণিতপুৰ দৰং নগাঁও কাৰ্বি আংলং ৱেষ্ট কাৰ্বি আলং ডিমা হাছাও গোলাঘাট বিশ্বনাথ হোজাই আমি দিলোঁ সিদিনাখন দহ লাখে যোগাযোগ ল'ব আৰু একৈছত কামৰূপ কামৰূপ মেট্ৰ নলবাৰী বৰপেটা মৰিগাঁও গোৱালপাৰা বজালী আঠ লাখে ল'ব আৰু লাষ্টৰ দিনাখন ধুবুৰী বঙাইগাঁও চাউথ চালমাৰা চিৰাং কোকৰাঝাৰ ওদালগুৰি বসকা ন লাখে ল'ব তানে কিন্তু ফৰ্মখন নিজৰ গাঁৱৰ পঞ্চায়ততে ল'ব ক'তো ডি চি অফিচত আহিব নালাগে ক'তো আহিব নালাগে ব্লকত আহিব নালাগে গাঁৱতে পাব কিন্তু একেদিনাই উৎসৱ ধৰণে একদিনাখনেই ফৰ্ম লৈ যাব নহ'লে আকৌ ফৰ্মখন বিক্ৰী কৰা কাম আৰম্ভ হৈ যায় অৰিজিনেল ফৰ্ম একেদিনাই আমি একেলগে দি দিম যাতে পিছত আৰু তই ডেৰশ দে তোক ফৰ্ম দিম দুশ দে ফৰ্ম দিম আমাৰ গাঁৱত এইটো খুব চলি থাকে পিছত আমি এনেকৈ এটা দিন দি দিম যে অমুক তাৰিখে চব ৰিটাৰ্ণ কৰিব লাগিব ফৰ্ম আমি একমাহ নহ'লে ফৰ্টি ফাইভ ডেজ দিম আমি একেলগে ফৰ্মখিনি লৈ ল'ম আৰু ফৰ্ম কেনেকৈ ফিল আপ কৰিব লাগে স্কীমটো কি ইয়াৰ ওপৰত গাঁৱত উইডিন দিছ ওৱান মান্থ আমি ট্ৰেইনিঙো কৰিম ওঠৰ জানুৱাৰীৰ পৰা ওঠৰ ফেব্ৰুৱাৰীলৈকে বা বিছ জানুৱাৰীৰ পৰা বিছ ফেব্ৰুৱাৰীলৈকে গাঁৱত ট্ৰেইনিঙো হ'ব ৱৰ্কশ্বপ হ'ব মহিলাসকলক আমি এই কথাখিনি ক'ম ইয়াৰ ভিতৰত আৰু এটা সৰু কণ্ডিশ্যন থাকিব যে অমৃত বৃক্ষ আন্দোলনৰ সময়ত লগোৱা গছপুলি দুটা ডাঙৰ হৈছেনে নাই যদি কাৰোবাৰ পুলি মৰি গৈছে তেওঁ পইচা নাপাব কাৰণ আমি এইটো কণ্ডিশ্যনতে দুডাল গছ ৰুব দিছিলো গছ দুডাল যদি মৰি গ'ল এতিয়াই লগে লগে লগাব লাগিব আজিৰ পৰা লগালে একমাহত ডাঙৰ হ'ব আৰু কিন্তু নহ'লে গছ দুডাল আমি চামেই একদম চফ্ট কণ্ডিশ্যন ইমান ধুনীয়া কণ্ডিশ্যন যে মোৰ ছোৱালীজনীক স্কুলত পঠাম এইটোতো ছোৱালীজনীৰ কাৰণেই লাভ গছ দুডাল ডাঙৰ হ'ব লাগিব অগৰ গছ দিছোঁ ডাঙৰ হ'লে তেওঁৰে ইনকাম হ'ব আৰু থাৰ্ড দিছোঁ যে বাচ্ছা তিনিটাতকৈ আৰু জন্ম নিদিব সেইটোতো কোনো বেয়া কথা নহয় বা এছ টি এছ চি হ'লে চাৰিটাতকৈ জন্ম নিদিব ইমানটোৱেই এইখিনি হ'লেই তেওঁ ইলিজিবল হৈ গ'ল প্ৰথমবাৰ দহ হাজাৰ টকা পোৱাটো একদম ইজি কিন্তু দ্বিতীয়বাৰ আমি ব্যৱসায় কৰিছেনে নাই চাওঁ কাৰ নহ'লে বেংকেও লোন নিদিব আৰু আমিও বেংকক ক'ব দিগদাৰী পাওঁ দ্বিতীয়বাৰ অলপ ডেফিনেটলি টান হ'ব ফাৰ্ষ্ট টাইম ইজি হ'ব ছ' ট'টেল বেনিফিচিয়াৰী থাৰ্টি নাইন লাকচ হ'ব তাৰ ভিতৰত মই ভাবোঁ যে বাচ্ছা টাতচাৰ ক্লজত দুই লাখমান হয়তো বাট পৰি যাব বা থাৰ্টি ফাইভ লাকচেতো পাবই তিনি হাজাৰ পাঁচশ কোটি টকা এইটো আমাৰ বাজেট এনাউন্সমেণ্ট আছিল কেবিনেট ডিচিশ্যন হৈ গ'ল অহা কালি আমি পেপাৰত দি দিম যে কোন ডেটত ক'ৰ পৰা ল'ব পাৰিব কাৰণ আমাৰ বেচিকেলি আজিয়ে মই ডেটটো কোৱা নাই কিয় ফৰ্মখন প্ৰিণ্টিঙত অলপ সময় লাগিছে এইটোৱে হৈছে উদ্দেশ্য দ্বিতীয় আপোনালোকে এটা কথা জানে যে আমি বহু দিনৰ পৰা এটা প্লেন কৰি আছিলোঁ যে ৰেচন কাৰ্ডত আমি ছেচুৰেশ্যন পাব লাগে গাঁৱে গাঁৱে গ'লে আপোনালোকে কেতিয়াবা মহিলাক সুধিব মোৰ কাৰ্ড নাই মই ৰেচন কাৰ্ড পোৱা নাই অসম চৰকাৰে এটা আমি সিদ্ধান্ত লৈছিলোঁ যে চাৰি লাখ টকালৈকে যাৰেই উপাৰ্জন আছে ইভেন গভৰ্ণমেণ্ট কাম কৰি ৰিটায়াৰমেণ্টমেণ্টটো যদি হৈছে তেওঁলোকক আমি একোখন ৰেচন কাৰ্ড দিম আগত ৰেচন কাৰ্ডখন মানে ৰেচন কাৰ্ড আছিল এতিয়া ৰেচন কাৰ্ডত দুটা বেনিফিট পাই পিছত আমি তিনি নম্বৰ বেনিফিটো কৰিম ৰেচন কাৰ্ডখন যাৰ হাতত থাকে সি প্ৰধানমন্ত্ৰীৰ উজলা যোজনাত গেছ পোৱাৰ কাৰণে উপযুক্ত হয় আৰু আপোনালোকে জানে যে উজ্বলা যোজনাৰ চিলিণ্ডাৰৰ দাম দুশ টকা কম তাৰমানে প্ৰত্যেক মাহত ৰেচন কাৰ্ড পালে দুশ টকা পোৱা বুজায় দ্বিতীয়তে ৰেচন কাৰ্ডখন থাকিলে পাঁচ কেজিৰ চাউল পায় পাৰ হেড ছটা ফেমিলি মেম্বাৰ হ'লে ত্ৰিছ কেজি পায় থাৰ্ড এটা বেনিফিট পায় সেইটো হ'ল যে মুখ্যমন্ত্ৰী আৰু প্ৰধানমন্ত্ৰীৰ আয়ুষ্মান ভাৰত যোজনাৰ কাৰ্ডখন পায় আৰু কাৰ্ডখন নোপোৱালৈকে ৰেচন কাৰ্ডখন দেখালেই হৈ গ'ল হস্পিটেলত গৈ কাৰ্ড দিওঁতে কেতিয়াবা সময় লাগে কিন্তু কাৰ্ডখন নাহালেকে ৰেচন কাৰ্ডেই কাৰ্ড আমি আমাৰ অসমত বৰ্তমান এই প্ৰক্ৰিয়াত অহা ষোল্ল তাৰিখৰ পৰা আমি বিয়াল্লিছ লাখ পঁচাশী হাজাৰ সাতশ পঞ্চল্লিছজন লোকক আমি ৰেচন কাৰ্ড দিম দ্য নিউ বেনিফিচিয়াৰী উইল বি ফৰ্টি টু লেক্স এইট্টি ফাইভ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ফৰ্টি ফাইভ কিন্তু কাৰ্ড কম হ'ব কাৰণ এখন কাৰ্ডত চাৰিজনৰো নাম থাকে কাৰ্ড হিচাপত যদি চাই দহ লাখ তেসত্তৰ হাজাৰ চাৰিশ ঊনাশী ব্যক্তি হিচাপত চালে ফৰ্টি টু লাখ এইটি ফাইভ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ফৰ্টি ফাইভ এই ডাটাটো এটা ভাল কথাও কয় দহ লাখ ঘৰ চল্লিছ লাখ মানুহ তাৰমানে লাহে লাহে অসমত যে পপুলেশ্যনটো ষ্টেবিলাইজ হৈছে ই এটা বহুত ডাঙৰ ইণ্ডিকেট কৰে ইয়াত বহুত মুছলিম মানুহো আছে চৰৰ মানুহো আছে আগতে কি আছিল দহ লাখ ঘৰ বুলি ক'লে পপুলেশ্যন ষাঠি লাখ মান দেখুৱায় এতিয়া দহ লাখ ঘৰত পপুলেশ্যন ফৰ্টি লাখ দেখুৱাই আছে তাৰমানে অসমখন যে আগবাঢ়িছে লাহে লাহে ইও এটা ইণ্ডিকেট কৰে এইটো এই বছৰত এটা আমি দহ লাখ মানুহৰ নাম আনিলো মানে কাৰ কাৰ ৰেচন কাৰ্ড নাই দহ লাখ ফেমিলিয়ে হাত দাঙিলে দহ লাখ ফেমিলিত মই ভাবিছিলোঁ জনসংখ্যা ষাঠি লাখ হ'ব জনসংখ্যা হ'ল বিয়াল্লিছ লাখ আৰু ফেমিলি কিমান দহ লাখ তেসত্তৰ হাজাৰ তাৰমানে লাহে লাহে কৰবাত নহয় কৰবাত অলপ অসমখন ষ্টেবিলাইজ হ'ব আৰম্ভ কৰিছে এইটো এটা অতিৰিক্ত ডাতা গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথান স্টিল মানে

ইজৰাইলৰ আক্ৰমণত ইতিমধ্যে এজন হেজবুল্লাৰ শীৰ্ষ কামাণ্ডাৰ নিহত হৈছে যি হেজবুল্লাই লেবাননত সক্ৰিয় বা লেবাননত থাকি কাম কৰি আহিছে যি হেজবুল্লা ইৰাণ সমৰ্থিত যি হেজবুল্লাই এফালে ইজৰাইল হামাছৰ এই যুদ্ধখনত হামাছক সম্পূৰ্ণ সমৰ্থন আগবঢ়াই আহিছে সেই হেজবুল্লাক এতিয়া সকিয়নি দিছে ইজৰাইলে যে গাজাৰ কপি পেষ্ট হব বেৰুট যি দশা গাজাৰ হৈছে সেই দশা লেবাননৰ ৰাজধানী বেইৰুটৰো হব লেবাননত সক্ৰিয় হৈ থকা এই হেজবুল্লা নামৰ সন্তাসবাদী সংগঠনটো আৰু এই হেজবুল্লাৰ সৈতে যি সমাজৰ সম্পৰ্ক সেয়া দীৰ্ঘদিনীয়া হেজবুল্লাক পূৰ্ণ সমৰ্থন ইৰাণে সদায় কৰি আহিছে এই যিখন যুদ্ধ গাজাত চলি আছে ইজৰাইল হামাজৰ মাজত এই যুদ্ধখনে গাজাত তিনি মাহ অতিক্ৰম কৰিলে আৰু আনহাতে যদি ইজৰাইল আৰু গাজাৰ সীমান্ত বাদ দি যদি ইজৰাইল আৰু লেবাননৰ সীমান্ত আমি সেই বিষয়ে কিছু কথা কওঁ লেবাননৰ ফালৰ পৰা কিন্তু হেজবুল্লাই ইজৰাইলৰ ওপৰত অহৰহ আক্ৰমণ চলাই গৈছে সৰু সুৰাকৈ আৰু শেহতীয়াকৈ শনিবাৰে এটা ডাঙৰ আক্ৰমণো কৰিছে ৰকেট নিক্ষেপ কৰিছে যি নহওক এইবোৰ ঘটনা ঘটি থকাৰ মাজতে এই যি এক সংঘৰ্ষ লাহে লাহে বাঢ়ি আহিছে লেবাননত সক্ৰিয় হেজবুল্লা নামৰ সংগঠনটোৰ সৈতে ইজৰাইলে এইবাৰ সকিয়নি স্পষ্টকৈ দিছে লেবাননত থকা হেজবুল্লা গাজাত ইজৰাইলে হামাজক নিষেধ কৰিবলৈ যি ধৰণে আক্ৰমণ চলাইছে গাজা এক প্ৰকাৰ মুখিমূৰ হৈ গৈছে গাজাৰ তাত সাধাৰণ নাগৰিক থাকিব পৰা অৱস্থাই নাই কিন্তু এইবাৰ ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰী য়ফ গেলেণ্টৰ স্পষ্ট সুকীয়নি হেজগুল্লালৈ যে যদি এই ধৰণৰ আক্ৰমণবোৰ অব্যাহত থাকে তেনেহ'লে গাজাত যি দশা হৈছে সেই দশা অৰ্থাৎ গাজাৰ কপি পেষ্ট লেবাননৰ ৰাজধানী বেইৰুটতো কৰি দিয়া হ'ব ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে গেলেণ্টে শেহতীয়াকৈ এটা সাক্ষাৎকাৰত কৈছে যে আমি আমাৰ শত্ৰু কেৱল এটা নহয় আমি এটা শত্ৰুৰ বিৰুদ্ধে যুঁজখন যুঁজি থকা নাই ইৰাণৰ কথা টানি আনি ক'লে যে ইৰাণে ইজৰাইলক চাৰিওফালৰ পৰা এক প্ৰকাৰ আক্ৰমণৰ কুৎচা ৰচনা কৰিছে বা এক প্ৰকাৰ ব্লুপ্ৰিণ্ট ৰচনা কৰিছে এয়া ইজৰাইলৰ মন্তব্য আৰু ইজৰাইলে সেইবাবে নিজৰ ইংগিত স্পষ্টকৈ দাঙি ধৰিছে লগতে ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে ক'লে যে এইখিনি কথা কেতিয়াও সহ্য ইজৰাইলে নকৰে হামাছৰ ডেপুটি খাতিৰ কৰিব নালাগে খালি তিনিটা চোৱা যাব গছ দুডাল বাচিছেনে নাই বাচ্ছাক স্কুলত দিছে নে নাই আৰু তিনিটা বা চাৰিটাতকৈ বেছি বাচ্ছা আছে নেকি এই তিনিটা চফ্ট আমি বস্তু চাই লওঁ অৱশ্যে দ্বিতীয় ইনষ্টলমেণ্টটো দিয়াৰ আগতে আমি পইচা খিনি ভাল কামত ব্যৱহাৰ হৈছে নাই গছ বুলি তেওঁলোকে ফটো দি থৈ দিছে নহয় তেওঁলোকে প্ৰত্যেকগৰাকী মহিলাই নিজে ফটো তুলি নিজৰ ঘৰৰ লোকেশ্যন দি তেওঁলোকে ফটো আপলোড কৰি পৰ্টেলত অলৰেডি দি দিছে আৰু সকলোৱে লগাইছে

এট ট'টেল বেনিফিচিয়াৰী এপ্ৰুভ বাই চেণ্ট্ৰেল গভৰ্নমেণ্ট ইজ টু ক্ৰি ফাইভ লিপল ফৰ আছাম টু লু ক্ৰাৰ্টি ট'টেল বেনিফিচিয়াৰী এপ্ৰোভ টু ক'ৰ ফিফটি টু আফটাৰ দিছ উইল বি এব টু গিফ্ট টু টু কাৰ্টি টু ষ্টিল উইল হেভ টুৱেণ্টি লক্ষ্স বেনিফিচিয়াৰী উইথ হাছ উইথ হু এভাৰ উইল বি লেফ আউট উইল কিপ অং ইণ্ডিভিজুৱেলীকা সাত লাখ বাইদেউটো ইণ্ডিভিজুৱেলি লাখ প্ৰতি এতিয়ালৈকে ঊনচল্লিশ লাখ বাইদেউৰ সাত লাখ বাইদেউ ব্যক্তিগতভাৱে লাখ প্ৰতি আৰু গ্ৰুপ মতে দহ লাখ প্ৰতি ইট ইট দিছ ডাটা ইজ আপ টু থাৰ্টি ফাৰ্ষ্ট ডিচেম্বৰ ইয়াৰ উই কিপ অনিং লাখপতি যদি আপোনালোকক মই গোটেই মেম্বাৰখিনিৰ ডেটা এটা কৈ দিওঁ যেতিয়া আমাৰ দুই হাজাৰ একৈশ বাইশৰ লাষ্ট ডাটা ছিক্স লাখ নাইট থাউজেণ্ড ওৱান হাণ্ড্ৰেড ফৰ্টিন লাখপতি বাইদেউ আৰু ট'টেল মেম্বাৰৰ কহুত যিটো আছে তাৰ এইটো টুৱেণ্টি ওৱান টুৱেণ্টি টুত আমাৰ মেম্বাৰ আছিলে ত্ৰিছ লাখ টুৱেণ্টি এইট পইণ্ট ছিক্স নাইন লাখ চ' ট'টেল মেম্বাৰৰ দিছ ইজ টুৱেণ্টি ফ'ৰ পাৰ্চেণ্ট এতিয়া টুৱেণ্টি থ্ৰীলৈকে আমি ডাটাটো আপলোড কৰি আছো আৰু আমাৰ বাঢ়িব প্লেনটো আমিয়ে বনাই দিম তেওঁলোকে চুজ কৰিব লাগিব পৰি আমি বনাইছোঁ অলৰেডি যেনে আমি দুগ্ধ ব্যৱসায় ব্ৰইলাৰ বতাহ চৰাই গাহৰি প্ৰজনন মীন প্ৰজলন ফল মূল খেতি কৃষি উৎপাদন এনেকৈ আমি বনাই দি দিছোঁ গতিকে আমাৰ এনেকুৱা বিজনেছ প্লেন হাণ্ড্ৰেড হাণ্ড্ৰেড ট'টেল বিজনেছ প্লেন কেটনা ওৱান ফ'ৰ ফাইভ খুব আমি যোৱা এপ্ৰিলত বাজেট হৈছিলে আমি যথেষ্ট কথা বতৰা কৰি ভাল কৰি বনাইছোঁ

কিন্তু গ্ৰুপৰ মেম্বাৰক সহায় কৰা আৰু ইমান ডাঙৰ নাই না নাই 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 এইটো যিহেতু প্ৰধানমন্ত্ৰীৰ যিটো আমাক নিৰ্দেশ আছিল যে ব্যক্তিগতভাৱে লাখপতি কৰা তেতিয়া আমি এইটো আমি আগবঢ়ালো অলপ বাদ পৰিব মই কলো নে পাঁচ লাখ মহিলা বাদ পৰিব থাৰ্টি নাইন লাখত গোটেইখিনি আপুনি যদি এটা মহিলাৰ চাৰিটা সন্তান থাকে তেওঁ টকাটো খৰচ কৰিব সময় কত পাব ব্যৱসায় কৰিব সময় কত পাব তেওঁটো বাচ্ছাৰ পঢ়া শুনাক লৈ ব্যস্ত থাকিব লাগিব গতিকে আমি মাতৃ শক্তিটোক সন্মান জনাব লাগিব এইটো আমিতো ফেব্ৰুৱাৰীত এনাউন্স কৰিলোঁ তেতিয়াতো নিৰ্বাচন নাছিলেই আৰু মইতো নিৰ্বাচনৰ আগতে এনেকুৱা আঁচনি কৰি ভালেই পাওঁ যে নিৰ্বাচন কেন্দ্ৰিক হ'লেনো কি অসুবিধা আছে বেনিফিটটোহে হ'ব লাগে মানুহৰ নিৰ্বাচনৰ পিছততোতো থাকি যায় আঁচনিটো ওঠৰৰ পৰা পঁচিছ মই নাজানো দে আমাৰতো এইবিলাকতোতো এতিয়া আমি এইবিলাক আঁচনি আমাৰ যোৱা এক বছৰৰ পৰিকল্পনা তাৰিখ কেইটাৰ লগত কি আছে তাৰিখ কেনেকৈ যাব অসমত মানুহ আছে চাৰে তিনি কোটি অসমৰ জনসংখ্যা হ'ল থ্ৰী পইণ্ট ছিক্সটি লাক্স ফৰ্ম ল'ব যাব থাৰ্টি নাইন লাকচ আৰু ফৰ্মখন লৈতো দিনটো ব্যস্ত নাথাকে ঘৰৰ পৰা পঞ্চায়তৰ পিছত ফৰ্মখন ল'ব যাওঁতে দুই মিনিটহে লাগিব কেনেকৈ লাইন পাতিব আপুনি পঞ্চায়ত অফিচত যে হ'ব কোনো ডি চি অফিচত নাহে নহয় মানুহখিনি মানুহখিনিতো মণ্ডল অফিচত নাহে নিজৰ ঘৰৰ কাষৰ পঞ্চায়ত অফিচত ৰাতিপুৱা সাতটাতে সাৰ পাওক সাতটাৰ পৰা চাৰে সাতটাত ফৰ্মখন লৈ লওক বাকী দিনটো য'ত যাব আছে যাবগৈ কেনেকে জানিলে আপুনি কোনোতো তেওঁলোকে চৰকাৰক এতিয়ালৈকে পাৰ্মিশনে বিচাৰে কিয় অনুমতি কিয় নিদিম অসমত যোৱা না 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 কংগ্ৰেছৰ অভিযোগ মুখ্যমন্ত্ৰী মইহে মোৰতো শুনক অসমত চৌৰালিছ লাখ টুৰিষ্ট আহিছে দুই হাজাৰ বাইছত দুই হাজাৰ তেইছতো অসমৰ যিটো টুৰিষ্ট আহিছে ছিক্সটি চেভেন প্লাছ ছিক্সটিন কিমান হ'ব ত' আমাৰ তেইছ চনতো এতিয়ালৈকে এইটোতো ডাটা আপডেট নহয় সত্তৰ লাখ টুৰিষ্ট আহিছে আৰু যদি কেইজনমান টুৰিষ্ট আহে এইটোতো অসমে ভালহে পাব লাগে তাত সংঘাত ক'ত আছে ন ন যদি একদম খেলপথাৰত থাকক নেহেৰু ষ্টেডিয়ামত থাকক চবতে থাকিব পাৰিব স্কুলত কেনেকে যদি ক্লাছ চলি থাকে আপুনি স্কুলত দিগদাৰ কৰিব ভাই ৰাতি দিন কি আছে স্কুল আৰু গুৱাহাটী মহানগৰ এই দুটাটো বাদ দিব লাগিব ন সেইটোতো আমিও বাদ দিওঁ যে গুৱাহাটী মহানগৰৰ মাজেদি নাযাব নেশ্যনেল হাইৱে হৈ যাব যদি মহানগৰৰ মাজেদি যাব লাগে ৰাতিপুৱাৰ আঠটাৰ আগতে চেছ কৰিব লাগিব সেইটো চবৰ স্বাৰ্থত এইটো ট্ৰেফিক জামটোতো কোনেও নিবিচাৰে কাৰণ এই ৰাস্তাটোতে জি এম চি এছ আছে এম্বুলেঞ্চৰ আছে হাজাৰখন নাৰ্ছিং হোম আছে চ' গুৱাহাটী মহানগৰীৰ মাজেদি আমি কাকো প্ৰচেচন ল'ব এলাউ নকৰোঁ ইনক্লুডিং বি জে পি বিজেপিও নকৰোঁ আমি কেতিয়াও কাৰ ৰেলী এইটো ৰেলী ক'ত খানাপাৰাৰ পৰা কলাক্ষেত্ৰ সেইটো মহানগৰীৰ মাজেদি ক'ত মহানগ এতিয়াতো ৰাজীৱ ভৱনৰ পৰাতো উলুবাৰীলৈকে যায় সেইটোতো আমি কেতিয়াও বাধা নিদিওঁ কিন্তু গোটেই আপুনি দিছপুৰৰ পৰা জালুকবাৰীলৈকে গৈ থাকিলে আপোনালোকে কষ্ট হ'ব সেইটোতো আমি এলাউ নকৰোঁ হাইৱেটো কিয় বনালোঁ সেইটোও নকৰোঁ আৰু স্কুল কলেজ চলি থকা অৱস্থাত খেলপথাৰ নাপায় যদি ৰবিবাৰ হয় চব স্কুলে ল'ব পাৰিব আৰু পথাৰত থাকিলে বেয়া নহয় এইটোত কি অসুবিধা আছে ভয় কিয় খা মই এইটো কলো পথাৰখন যদি কাটি সমান কৰি দিব লাগে আমি কৰি দিম আমি অসমত যিমান টুৰিষ্ট আহে আৰে ন্যায় হওক অন্যায় হওক মই একো কোৱা নাই মই কৈছো ন্যায় হওক অন্যায় হওক অসমত যোনেই আহক আমি আদৰণি জনাব লাগে এজ এ টুৰিষ্ট বাকী পলিটিকেলি বিজেপিয়ে যি ৰেচপন্স কৰিব এইটো বিজেপিৰ কথা অসম চৰকাৰৰ ইয়াত একো নাই অসম চৰকাৰে পাৰ্মিশনো দিব এতিয়া আমি শুনিহে আছোঁ মই ৰাতিপুৱাও চিফ ছেক্ৰেটেৰী সুধিছোঁ যে কিবা আপোনাক জনাইছে নেকি একোতো জনোৱাই নাই আজিলৈকে বহুত হুলস্থুল কৰি থাকে জনাবতো লাগিব না আমি ৰ'দটোৱে নাজানো আজি কেই তাৰিখ হ'ল তো আপোনালোকে ইমান জানে চৰকাৰে একো নাজানে আহিব নে নাই এইটোও আমি নাজানো চৰকাৰে মই যদি গামোচা পিন্ধাব যাব লাগে যাম মোকো পিন্ধাব লাগিব খালী যদি মোৰ ঘৰত আহি মোক পিন্ধাই তেতিয়াহ'লে ময়ো তেওঁৰ কেম্পত গৈ পিন্ধাই দিম এইটো সমান সমান হ'লে চব আছে as an over overlapping tune of population control uh, so when you are coming up with an open hearted bill that yes population needs to be controlled and at what stage it is in no no assam has a population policy we have adopted during the last government so now we are following the population policy gradually gradually all beneficiary schemes will be linked to population scheme we have announced recently CM Abbas Yojana. It will be linked to population. PM Abbas Yojana we are not changing because that is a central government scheme. But Assam government is bound to adopt population scheme because that has already been approved by Assam assembly in the last assembly itself. So we are following that now. <laughs> চাইল্ড মেৰেজ বন্ধ পলিগেমি কমিছে অসমত শিক্ষাৰ প্ৰসাৰ হৈছে লাহে লাহে অসমখনতো ডেভেলপ হৈ আছে নিকি যিসকল নাৰ্ছিং হোম আমাৰ এম পেনেল আছে যদি আপুনি গুৱাহাটীত সুধিব খোজে যেনে জি এন আৰ চি এম পেনেল হস্পিটেল কিছুমান দুই চাৰিখন আমাৰ এম পেনেল নাই হাণ্ড্ৰেড টুৱেণ্টি নাৰ্ছিং হোম আমাৰ এমপেনেল আছে অঁ সেনেকুৱাতো থাকিবই চৰকাৰটো মেচিন নহয় গতিকে মাজে মাজেতো বিল দিব থাকিবই সেইটো আপুনি আৰু কি কৰিব আৰু আপোনালোকে যদি গৈ সোধে যে কিমান মানুহক ট্ৰিটমেণ্ট দিলে তেওঁলোকে আপোনালোকক ট্ৰিটমেণ্টৰ সুধিব কিন্তু আপোনালোকে চিধাই গৈ সোধে কিবা পইচা পাইছেনে বিল দিব বাকী আছেনে আপোনালোকে নিগেটিভখিনি সোধে কাৰণে উত্তৰটো নিগেটিভ পায় আমি গ'লে চবেই পজিটিভ কৰোঁ কাৰণ আমি প্ৰথমতে সুধো ডক্টৰ চাওক কিমানজনৰ হাৰ্ট অপাৰেচন কৰিলে বোলে বাৰজনৰ কিমানৰ কিডনী অপাৰেচন কৰিলে দুজনৰ আপোনালোকে গৈ সুধিব চৰকাৰে পইচা পাতি দিয়ে নে সময়মতে গতিকে এইটো নিৰ্ভৰ কৰিব যে আপোনাৰ আপুনি কি প্ৰশ্ন কৰিব আমি কৰিলেতো ঠিক উত্তৰ পাওঁ অ মানুহে কয় যে পাঁচ লাখ কম হৈছে পাৰিলে অহাবা দহ লাখ কৰিব সেইটো এটা বেলেগ কথা বিশ্ব হিন্দু পৰিষদ নয়িংলি আৰু আনী i don't know whether it was a deliberate or non-deliberate. they have given a golden opportunity to congress leadership to retire some of their sin because they have all along fought against hindu community. but vhp has given them a golden opportunity to retire some of their sin committed against the hindu community and against the hindu civilization but by not accepting this they have missed the golden opportunity and they are now for years to come for decades to come congress will be continued to be a anti hindu party now you don't have to be anti muslim but you should not be anti-hindu. this tradition was started by pandit nehru when he boycotted somnath temple function. and the same tradition is continuing by the present generation of the congress. in my view, they should not have been invited at all. but VHB has given, given, indeed given them a golden opportunity.

নন মাজুলীৰ মানুহে গতিকে এনেকুৱা বিভিন্ন ধৰণৰ আপোনালোকে বাজেটত গোটেই বস্তুখিনি দেখা পাব আহি আছে যদি ৰিব নোৱাৰো আৰু এইটো লৈ পেলাই এইটো লৈ কংগ্ৰেছে ড্ৰামা কৰিব নালাগে আমি ফুল্লি যদি কয় ডি চিক ৰিকুৱেষ্ট কৰে যে পথাৰখন চাফ চুফ কৰি দিব লাগে আমিয়ে চাফ চুফ কৰি দিম সেইবিলাকত আমাৰ কোনো মানুহ পিঠা পনা খাব ৰাম মন্দিৰ চাব এই হ'লেও ইয়াতে ভাওনা কৰিব আহিলে কোন ভাওনাত যাব এনেওতো কোনো ভাওনাত নাযায় এনাও লাষ্ট ইয়াৰ উই হেভ নট ফুল্লি ফেক্টৰ উই উই থট ডেট উইল ৰিলিজ ইন ইট ইন ইট উইল বি মে বি দিছ ইয়াৰ টু থাউজেণ্ড এপ্ৰিল টু থাউজেণ্ড লাইক দেট ইট ইজ এ ইট ৱাজ এ বাজেট এনাউন্সমেণ্ট চৰি ইট এজ বিন ফেক্টৰ এইটো মোৰ ভিডিঅ' টিডিঅ' টুইচ কৰি থাকে মাজে মাজে ইট ৱাজ পুলিচ ইজ নাও ইনকুৱাই থিংক ইউ ইউল বি এবল টু গেট চাম ৰেচপন্স ফ্ৰম পুলিচ বাছ ইট ৱাজ এ থ্ৰী মিনিটছ বাইট এণ্ডিয়াৰ নৰ্থ কাছাৰুড গেট বিছ একৈশ খনৰ ওপৰত আমি পাই যাম আৰু আমি যি পাওঁ নাপাওঁ এটা কথা কংগ্ৰেছে যে এখনো নাপায় সেইটো গেৰেণ্টি Uttarakhand and Gujarat will bring UCC first and Assam will follow them with some new addition to that bill, like Assam model. But I like I am waiting to see the bill of Uttarakhand and once Uttarakhand bill is done, we will bring the, the same bill, but there will be considering that we are working against child marriage, we are working against polygamy so there will be some assam's innovation into the bill but of course the, of course in assam bill we will exempt tribal community from the ambit of the ucc you expect the ban on polygamy bill by ha, ha. The it is it'll, it in february we are working very hard the ucc will be in if the bill is let me see the ucc of uttarakhand if it is easy public consultation can happen in two to three months i'll be fast but if it is little bit complicated then we have to talk among ourselves so it will be depend how the bill of uttarakhand and gujarat will be but definitely assam will be the third state খু খুব বেয়া গাঁও খুব বেয়া অৱস্থা এতিয়া ঠিক কৰিব লাগিব ময়ো গৈ আহিছোঁ এতিয়া ভাল কৰিম ময়ো আগতে দেখা পোৱা নাছিলোঁ মই গৈ চাইছোঁ এইখন চেমখৰ গাঁৱততো ষোল্ল বছৰতে ছোৱালীবিলাক দুটা তিনিটাতকৈও বেছি মাহ হৈ যায় অৱস্থাটো বাৰ তেৰ বছৰত বিয়া হয় ময়ো দেখি আহিছোঁ আপোনাৰ যিটো অধ্যয়ন এইটো মোৰো অধ্যয়ন ইলেকশ্যনৰ পিছত লাগিব লাগিব তাতে Mm -hmm. Mr. Chief Minister, in Karbi Anglong you talked about the Ramayan traditions. Uh, how, uh, how significant is the 22 uh, January inauguration of Ram Temple for Assam because you have highlighted uh, that in Karbi Anglong as well? You see, uh, if you go by the history, that first uh, Ramayan in prose was done by an uh, Assamese person, as you know the history. Uh, and. Right from the Ramayanas, is Assam has a deep link with the civilizational situation of that point of time. So, Pran Pratistha of Ram is an important civilizational landmark for the entire country. We do not want to celebrate the moment in a manner to disturb or to give little bit of bad feelings to the other community